হেল্ল' গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। এণ্ড আজি যাম বিজনী লক্ষী পূজা চাবলৈ। এণ্ড বেকগ্ৰাউণ্ডটো ইগন'ৰ কৰিবা, কাৰণ ইয়াতে বনালোঁ, ৰেডি হৈছোঁ। তো যাম এতিয়া, চাই থাকোঁ। তো গাইজ, ওলালোঁ যাব, এতিয়া চাপৰা কাটা পাইছোঁ। তো যাই দেখি গাইজ, ফাইনেলি আহি পালোঁ এখন গেট, এইফালেদি এণ্ট্ৰি মাৰিম। চাওক তো গাইজ, এতিয়া আমি এণ্টাৰ কৰিছোঁ। বহুত ভিৰ, এতিয়া আমি ৰাইডেদি যাম। চাওক না গাইজ, কেনেকৈ বনাইছে। ভিৰ কিন্তু ক'ব লাগিব গাইজ, তামাম ভিৰ আজি গাইজ। ইটো চাইডেদি মন্দিৰত এণ্টাৰ কৰিব লাগিব, বহুত ভিৰ হৈ আছে। আৰু মিউজিকৰ চাউণ্ড মানে বহুত লাউড, সেইকাৰণে ভইচ অভাৰ দি দিলোঁ। তো এনেকৈ চাই থাকোঁ আৰু একদম পূৰা বোকা হৈছে ৰাস্তাবোৰ, চব কি ভিৰ। তো এনেকৈ যাম মন্দিৰৰ ওচৰলৈ। মন্দিৰটো চাওক না কিমান ধুনীয়া বনাইছে এইবাৰ, সেইকাৰণে বহুত ভিৰ, মানে এইখিনি জেগাত সস্তিবই জেগা নোহোৱা নিচিনা। তো এতিয়া ময়ো এণ্টাৰ কৰিম, বহুত ভিৰ হৈছে। তো এতিয়া জোতা য'ৰ ইয়াতে থৈ যাওঁ, আপোনাক মন্দিৰটো দেখাম ভিতৰৰ পৰা, চাই থাকক। মই এণ্টাৰ কৰিম এতিয়া। তো গাইজ, পুরা বোকা হয়েছে। গাইজ, এতিয়া আমি বেলেগ চাইডে আহিছোঁ, এইটো হ'ল বেলেগ চাইড। তো এইফালেদি যাম আমিৰা, আমি এই চাইডে যাম এতিয়া। এইটো বেলেগ চাইড আহিলোঁ, ঘূৰি ঘূৰি এইটো চাইডত আহিলোঁ। এইটো চাইডততো আৰু বেছি ভিৰ গাইজ, একদম ক'ব নোৱাৰি মানে ইমান ভিৰ। পিঠা পিঠা খাম, চিৰ পিঠা। খাই দাই এইটো চাইডত আহিলোঁ, ক'ত উঠোঁ তাকে ভাবি আছোঁ, মানে বহুত ভিৰ না, য'ত ভিৰ কম থাকে তাতে উঠিম। তো আগত গৈ ঘূৰি আছোঁ, এতিয়াও খালীয়ে নাই ক'তো, মানে চবতে ভিৰ। এতিয়া চাওঁ আগত গৈ আৰু পাওঁনে নাই। তো গাইজ, এতিয়া উঠিম ব্ৰেক ডান্সত।
উঠিলো গাইস ফাইনালি ব্রেক ডান্সত বাচ্চা বিলাকে ইমান হাল্লা করে আছে না এতিয়া গাইস ইয়াতে উঠিলো কিন্তু ইয়াত ক্লিপ লওয়া নহল বেলেগে ক্লিপ লৈ দিলে গাইস ঘুরি ঘুরি ইয়াত এক্সপো সাইডত আহিলো চাও ইয়াতে কিবা ভাল লাগিলে লৈ লম আৰু গাইস ইয়াতে বেছি বোকা আগৰ সাইডত কৈ এই এক্সপো সাইডত বেছি বোকা মানে খোজ দিয়াই নাযায় চাওক এনেকুৱা বোকা তো গাইস বহুত এক্সপো কৰিলোঁ এতিয়া ওলাম ইয়াৰ পৰা পূজা চোৱা হ'ল এতিয়া যাম ঘৰত তো গাইছ ভিডিঅ'টো ইয়াতে এণ্ড কৰিলোঁ ভাল লাগিলে লাইক এণ্ড শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব এণ্ড আৰু নিউ ভিডিঅ' আহি আছে।